freshman and I was a sophomore in school. The way you chased me around made me feel so cool. I lost my first love at 18. The team will always be a part of my heart. Welcome back to my channel. মই মনালিসা আৰু মাইবেলাৰ পৰা আজি এটো 2 নম্বৰটো ব্লগ মানে প্ৰথমটো ব্লগত আছিলে মাইবেলা আমি পাইছিলোহি তাৰ পিছত পাই অকণমান সময় ব্লগটো কৰি মানে আপোনালোকৰ পৰা বাই বাই লৈছিলো তাৰ পিছত এতিয়া এটো সেকেন্ডটো ব্লগে হ'ব মাইবেলাৰ পৰা যেটো অকণমান হলেও তো মাইবেলা ব্লগ অকণমান হলে উঠিলে সেইকাৰণে তো সেকেন্ডটো ব্লগ বুলি কৈছো আৰু এতিয়া গধূলি দিনত আহিলো আৰু আহি ফ্ৰেছেছ হৈ খাই বৈ আজৰি হৈ অকণমান ৰেষ্ট ল'লোঁ তাৰপিছত এতিয়া গধূলি হ'ল দেউতা ডিউটিৰ পৰা আহিলে আৰু আমি দেউতাক অকণমান সেৱা জনালোঁ বিহু বুলি শেহতীয়াকৈ বিহু বুলি অকণমান তেওঁলোকৰ পৰা আশীৰ্বাদ বিচাৰিলোঁ আৰু তেওঁলোকে আশীৰ্বাদ দিলে আৰু এতিয়া ব্লগটো কেনেকৈ কি কৰিম আপোনালোকক সম্পূৰ্ণ দেখুৱাই থাকিম যিমান Freshman and I was a sophomore in school. The way you chased me around made me feel so cool. I lost my first love at 18. The team will always be a part of my heart. Football made me feel alive, but it left me with some scars. And a pretty girl was the last thing on my mind. Oh, but look at me, I fell deep for your blue eyes. Here we are, I'm dancing in your dress. Here we are, mom's mascara on a mess. Here we are, friends and family by our side. Here we are, and I will love you all my life. Here we are. Ooh, here we are. I was shy, but my eyes were set on you. You were always my guide. Somewhere inside, I always knew. So I built up the courage. I finally asked you to that dance. Oh, and now I'm so glad I took that chance. You're my nila. Aman yan, ako ba diyan? Ako ba? Ay, iman dunia. Ako ba diyan, ha? Duno lang siya. Thank you. Hello everyone, welcome back to my channel. আৰু যোৱাৰাতি ভিডিঅ'টো সম্পূৰ্ণ কৰা নহ'লে মানে অকণমানকৈ দেউতাহঁতক প্ৰথম আহি সেৱা চেৱাটো জনাই ল'লোঁ গধূলি ভাগলৈ তাৰপিছত ৰাতি আমি ভাত পানী খাই শুই গ'লোঁ ভাগৰো লাগিলে ভিডিঅ' কৰা নহ'ল আজি ছেকেণ্ড ডে আৰু আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ এয়া মাস্ক আছে আমি মাস্ক পিন্ধিম এতিয়া ঘৰৰ মানুহকেইটাহে আছোঁ গাড়ীত এতিয়া পিন্ধিয়ে লওঁ
এই গেটত চেকিং আছে আৰু এতিয়া আমি মাইবেলাৰ পৰা গৈ আছোঁ এডোখৰ খুবেই ধুনীয়া ঠাইলৈ আৰু আপোনালোককো লৈ যাম আজি আচলতে আপোনালোকৰ কাৰণে আহিছোঁ ইমান গৰম আহিবলৈ মন নাছিলে আৰু বেয়া ছিজন চলি আছে তথাপিও বহুতখিনি আমি সোধা পোছা কৰিহে ওলাই আহিছোঁ বহুত এডোখৰ ধুনীয়া ঠাই আপোনালোকক লৈ যাম ক'ত কি সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব তেতিয়াহে গম পাব আৰু যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে কি কৰিব লাগে আপোনালোকেতো জানেই লাইক এটা কৰি দিব নিউ ভিউৱাৰ কলেজ চেনেলটো ছাবস্ক্ৰাইব কৰিব এতিয়া আমি কোন জেগা যাম কলবাৰী না মথুৰাপুৰ অলপ ভিতৰলৈ মন্দিৰ কৈছে এতিয়া নকবি আকৌ কৈ আছে একো নাই হেৰি হ'ল আৰু মোৰ আজি ড্ৰেছটো কেনেকুৱা লাগিছে বাৰু এনেকুৱাকৈ পিন্ধি মই একচুৱেলি ভিডিঅ' কৰা নাছিলোঁ চাগে আগে পিছে আৰু আজি মোৰ এই মানে লুকছটো বনাই দিছে এই দুজনীয়ে ভাল লাগিছে বুলি ক'লে আৰু বিশেষ ইয়াত মোৰ তেনেকৈ ঘৰৰ পৰিয়ালৰ মানুহ নাই অলপ মুকলিমূৰীয়াকৈ ওলাই আহিছোঁ মোৰ ফ্ৰেণ্ডৰ ঘৰলৈ আৰু ইহঁতি ভণ্টি আৰু মুন্নিয়ে মোক ক'লে যে কি এনেকৈ পিন্ধিলেও বহুত গৰম পৰিছে আৰু ইয়াত তেনেকৈ তোৰ পৰিয়ালৰ ডাঙৰ মানুহ বা কিবা কিবি বুলিবলৈ নায়েই ইয়াত এনেকৈ পিন্ধ বুলি ক'লে পিন্ধি আহিলোঁ আৰু মোৰ ভাল লাগিছে পিন্ধি ইহঁতৰ লগত তাহাঁতৰ লগত ড্ৰেছটোৰ লগত আজি মিলিছে এনেই কিবা এটা ভালো লাগিছে আৰু মিষ্টাৰে কৈ আছে জিৰ ফিলিংছটো আহি গৈছে তাৰপিছত তেনেহ'লে গৈ থাকোঁ বেছি দূৰ নহয় আমি বেছি দূৰলৈও নাযাওঁ মাইবেলাৰ পৰা এনেই অকণমান আঁতৰত তাকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব ঠিক আছে এতিয়া দেখিলে সেয়া পিংকু আমাৰ দেৱৰ হ'ব ইয়াক দেখি আছে ভিডিঅ'ত এয়া মিষ্টাৰ গাড়ী চলাইছে পুপু মানে একদম ফূৰ্তিত ক'বই পৰা নাই এইফালে মুন্নি মাই চিষ্টাৰ মৌচুমী ঠিক আছে তেতিয়াহ'লে চাই থাকিব এতিয়া আমি একেবাৰে ওচৰ পাইছোঁহি যিটো ঠাইলৈ আহিছিলোঁ আৰু সেই ঠাইডোখৰ নাম হৈছে লাকুৱাই পৰে আৰু সেই ঠাইডোখৰ নোপোৱাৰ আগতে এডোখৰ ৰিজাৰ্ভ পায় আৰু সেই ৰিজাৰ্ভখনৰ নাম হৈছে চলাগ্ৰাম্য অভয়াৰণ্য আৰু এই অভয়াৰণ্যখনৰ মাজেদি আমি অলপ দূৰ বাট যাব লাগিব তাৰপিছতে আমি একেবাৰে জেগা পামগৈ Freshman and I was a sophomore in school. The way you chased me around made me feel so cool. I lost my first love at 18. The team will always be a part of my heart. আমি এতিয়া য'ত আহিছিলোঁ পাই গ'লোহি আৰু এই ঠাইডোখৰ নাম হৈছে প্ৰগতি কৃষি ফাৰ্ম আৰু এই ফাৰ্মখনতে বিভিন্ন ধৰণৰ বিভিন্ন ৰকমৰ বস্তু গছ গছনি পৰা আদি কৰি বহুখিনি বস্তু আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব You were a freshman and I was a sophomore in school. The way you chased me around made me feel so cool. I lost my first love at 18. The team will always be a part of my heart. Football made me feel alive, but it left me with some scars. And a pretty girl was the last thing on my mind. Oh, but look at me, I fell deep for your blue eyes. Here we are, I'm dancing in your dress. Here we are, mom's mascara on me. আমি এতিয়া পালোহি আৰু এতিয়া আমি গেটত সোমাইছোঁ এখন ছেকেণ্ড গেট প্ৰথম গেটখন আছিলে ইয়াত সেইখন খোলা আছিলে আৰু ছেকেণ্ড গেটত অনুমতি ল'ব লাগে সেইবাবে আমি এতিয়া অনুমতি লোৱা হৈ গ'ল আৰু এতিয়া সোমাই গৈ আছোঁ আমি কেইটা আহিছোঁ আৰু এইফালে চবেই এবাৰ কবাক চাই দিলে ভাল হয় সোমাই যাওঁ আৰু কিমান কি পাৰোঁ দেখুৱাম ৰাস্তাটো দেখুৱাম মানে পোনে সোমাই আহিয়ে মনটো বহুত মানে ফ্ৰেছ লাগিছে ন
কিবা এটা কৈ দিয়া কি নামটো আছিলে এতিয়া কৈ দিয়া এডোখৰ নহয় মানে কি বাৰী আছিলেতো কলবাৰী বুলিয়ে কয় ইভাগে কিবা কৃষি পাম বুলি আছিলে হা আপোনালোকে নামটো দেখা পাবই বাৰু অলৰেডি পালেই চাগে দেখা চাইনবোৰ্ডখনত মেইন আছিলে ঘৰটো ইয়াত য'ত মানে গৃহস্থজন থাকে মেইন ঘৰটো আৰু অলপ ভিতৰলৈ আছে মানে ইমান সুন্দৰ ঠাইত থাকে নহয় ব'লক আপোনালোকে দেখা পাব মানে এইটো কি বুলি কয় ষ্ট্ৰবেৰী এইখন নামটো এনেই কলবাৰী কিন্তু চব বিধৰে খেতি কৰিছে মানে কল কুঁহিয়াৰ নাৰিকলৰ পৰা আদি কৰি মানে ষ্ট্ৰবেৰী আছে আৰু নাচপতি বগৰী জালুক তামোল টেঙা মানে চবেই মই যিমানখিনি পাৰোঁ দেখুৱাম এইফালে আকৌ বাৰীত সেইটো চালে অকণমান যাব লাগিব বগৰী আছে মানে পৰিৱেশটো খুবেই ধুনীয়া যিসকলে এনেকুৱা পৰিৱেশ ভাল পায় তেওঁলোকে হয়তো আজি ভিডিঅ'টো চাই খুবেই ভাল পাব আৰু মানে যিবিলাকৰ খেতিৰ প্ৰতি আগ্ৰহী তেওঁলোকেও এই ভিডিঅ'টো চাই সঁচাকৈ ভাল পাব আৰু এইফালে অকণমান জেগা মোকলাইছে হয়তো আৰু বহল কৰিব খুবেই ডাঙৰ এৰিয়া এইটো একচুৱেলি এখন ঘৰ হয় আৰু তেওঁলোকে ঘৰতে এইবিলাক কৃষি পাম হিচাপে মানে খুলিছে কৃষি মানে খেতি কৰিছে আৰু বিভিন্ন ৰকমৰ খেতি আপোনালোকক দেখুৱাম মই বেক কেমেৰা কৰি You were a freshman and I was a sophomore in school. The way you cheat. ৰাস্তাটো ইমানেই দীঘল আহি ইয়াত অলপ দেৰি বহি ল'ব লাগিব ভাগৰ লাগিলে আমি বহিব লাগিব এতিয়া আহিছোঁহে খুবেই ধুনীয়া পৰিৱেশ প্ৰাকৃতিক পৰিৱেশৰ মাজত বহুত ধুনীয়াকৈ মানে আছে দেই হা You were a freshman and I was a sophomore in school. The way you chased me around made me feel so cool. I lost my first love at 18. The team will always be a part of my heart. নহয় তোমাৰ তামোল গছজোপা চোৱা এইজোপা তাৰমানে যেতিয়ালৈকে লাগি হেৰি হ'বগৈ এইজোপা উঠি আহিব সেইজোপা কাটি দিব চবতে আহিছে তুমি ঠিক মন কৰিছা দেই দেখিছেনে এয়া ভগৱান ইমান টেকনিক দেখিছা প্ৰত্যেকটো তামোল গছৰ তলতে এটা এটা সৰু সৰু পুলি ৰুই দিছে মানে এইটো লাগি মেলি বুঢ়া হ'লে এইটো উঠি যাব দেখিছা খেতি কৰা এইটোৱে টেকনিক ন দেখিছা আমাৰ ৰজনী ফুকন কিন্তু কিছু টেলেণ্টেড দেই আমি চাইহে আহিছোঁ কিন্তু এওঁ উদ্ভাৱন কৰি দিলে কথাটো প্ৰত্যেকজোপা তামোল গছৰ কিনাৰে কিনাৰে আছে দেখিছেনে আৰু এইটো হৈছে গোহালি পকা ঘৰটো দেখিছে যে তাতে গৰু ৰখা ঘৰ গোহালি আৰু তাৰ জেওৰাখনৰ কিনাৰেদি গৰুবিলাক নি বাৰীলৈ নিব পৰা ব্যৱস্থা কৰিছে আৰু তাৰ কিনাৰৰ আমি থকা ৰাস্তাটো এদি গৈ গৃহস্থৰ ঘৰ আমি পামগৈ ব'লক তেনেহ'লে গৈ থাকোঁ You were a freshman and I was a sophomore in school. The way you chased me around. এইটো এটা মাছ পোহা পুখুৰী হয় আৰু এইফালে আহি এইফালে আৰু এটা ডাঙৰ পুখুৰী বনাই আছে পূৰা ছিষ্টেমেটিক মানে এইপিনে এটা নলা দি দিছে আৰু এই নলাটোৱেদি দুটা পুখুৰী হৈ যাব এইফালে ডাঙৰকৈ খান্দিছে আৰু আমাৰ পুপু শুই গ'ল আৰু এই মালিকৰ মেইন ঘৰ মানে এই বাৰীখনৰ গৰাকী ঘৰ এই আছক কিমান ধুনীয়া পৰিৱেশৰ মাজত আছে You were a freshman and I was a sophomore in school.
The way you chased me around made me feel so cool. I lost my first love at 18. The team will always be a part of my heart. Football made me feel alive, but it left me with some scars. And a pretty girl was the last thing on my mind. Oh, but look at me, I fell deep for your blue eyes. Here we are, I'm dancing in your dress. Here we are. এতিয়া আমি বাগিচাখন চাই চাই আহি আৰু একদম গৃহস্থ ঘৰ পালোহি আৰু গৃহস্থ ঘৰৰ আগতে এখন কি দেখিলোঁ বুলি ক'ম এখন চাইনবোৰ্ড আছে ওচৰলৈ আহক কি কি লিখা আছে চাই লওক ইয়াত চাওক আপোনালোকে যদি এদিনৰ বাবে সুখী হ'ব বিচাৰিছে তেন্তে মদ খাবলৈ কৈছে দেখিছেনে যদি 3 দিনৰ বাবে সুখী হ'ব বিচাৰিছে বিয়া কৰোৱা কৈছে আৰু 8 দিনৰ বাবে সুখী হ'ব বিচাৰিলে তুমি গাহৰি মাংস খাব পাৰা আৰু চিৰজীৱন যদি তুমি সুখী হ'ব বিচাৰিছা তেনেহ'লে বাগিচা পাতা কৈছে সঁচা কথা ন পিংকু মানে কি হ'ল যদি তুমি চিৰজীৱন সুখী হ'বলৈ বিচাৰা এনেকুৱা এটা পৰিৱেশ লাগে মানে মানুহক বিশেষকৈ মানে সুখী হৈ থাকিবলৈ হ'লে এটা ধুনীয়া পৰিৱেশ লাগে ইমান ধুনীয়া লাগিছে মানে নিজান নিস্তব্ধ আৰু চাৰিওফালে ফুল ফল বাগিচা কি ক'ম আপোনালোকে নিজ চকুৰে যদি মানে চালে হয় আৰু ভালকৈ বুজি পালেহেঁতেন কেনেকুৱা এটা পৰিৱেশ এইটো আমাৰ কেমেৰাত ভালকৈ আপোনালোকে ধৰিব নোৱাৰিব পাৰে কিন্তু আমি আহি গম পাইছোঁ যে ইমান এটা সুন্দৰ পৰিৱেশ আৰু কিমান কি পাৰোঁ দেখুৱাম আগলৈ গৈ থাকোঁ ব'লক You were a freshman and I was a sophomore in school. The way you chased me around made me feel so cool. I lost my first love at 18. The team will always be a part of my heart. Football made me feel alive, but it left me with some scars. And a pretty girl was the last thing on my mind. Oh, but look at me, I fell deep for your blue eyes. Here we are, I'm dancing in your dress. Here we are, mom's mascara on a mess. Here we are, friends and family by our side. Here we are, and I will love you all my life. Here we are. Ooh, here we are. I was shy, but my eyes were set on you. You were always my guide. Somewhere inside, I always knew. So I built up the courage, and I finally asked you to that dance. Oh, and now I'm so glad I took that chance. You're my protector and everything I need. You and me and our family of 3. Here we are, I'm dancing in your dress. কি কয় আকৌ এবাৰ কৈ দিয়াচোন ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি মানে তুমি ইয়ালৈ ফিল কৰিছা ন একদম মজা ফিল কৰিছোঁ মই ভাল লাগিছে নিজেতো কৰিব নোৱাৰোঁ চাইছোঁ কিন্তু ভাল লাগিছে আকৌ আহিম বুলি ভাবিছানে আহিবানে আকৌ You were a freshman and I was a sophomore in school. The way you chased me around made me feel so cool. ৰ'বা I lost my first love at 18. The team will always be a part of my heart. Football made me feel alive, but it left me with some scars. And a pretty girl was the last thing on my mind.
Oh, but look at me, I fell deep for your blue eyes. Here we are, I'm dancing in your dress. Here we are, mom's mascara on a mess. Here we are, friends and family by our side. বহুত গৰম তথাপিও মানে নাম হৈছে কলবাৰী কিন্তু আছে কিন্তু বহুত কিবা কিবি ফিচাৰী পাৰতে গাহৰি গঁৰাল গৰু গোহালি ফিচাৰী পাৰে পাৰে নাৰিকল জাহাজী কল চোৱা দেখাই দিয়া নি ইমান ডাঙৰ ডাঙৰ লাগি আছে তাৰ তামোল দেখুৱাম ৰ'বা তুমি কৈ লোৱাচোন কথাখিনি তোমাৰ কেনেকুৱা লাগিছে ভালে লাগিছে প্ৰায় 1 বছৰৰ পিছত আহিছোঁ আগত আহিছিলোঁ আমি এনেকুৱা এখন বাৰী হ'লে তোমালোকেতো প্ৰথম আহিছা এনেকুৱা এখন বাৰী এনেকুৱাখিনি কাম হাতত ল'লে চাকৰিৰ কোনো প্ৰয়োজনেই নাই প্ৰয়োজন নাই এওঁতো শুনামতে তেওঁক সুধিছিলোঁ তেওঁ কৈছে তেওঁতো ৰেলৱে চাকৰিও পাইছিলে বোলে তেওঁৰ দেউতাকেতো ৰেলৱেত কৰিছিলে আৰু আগৰ দিনত মানে দেউতাকৰ পিছত পুতেকজনো ৰেলৱে চাকৰি পোৱাৰ সুবিধা আছিলে আগতে আজিকালি সেইটো নাই বাৰু কিন্তু তথাপি তেওঁ চাকৰি পাইছিলে যদিও তেওঁ নাকচ কৰি কিনে ইমান ধুনীয়া এটা সুন্দৰ পৰিৱেশত তেওঁ আছে মানে নিজে মানে হেৰি কৰি চবৰে মনবিলাক বেলেগ বেলেগ চবৰে কিছুমানৰ চাকৰি কৰা মুড থাকে আৰু এওঁ আছিলে প্ৰকৃতিপ্ৰেমী নিশ্চয় ন প্ৰকৃতিপ্ৰেমী সেইবাবে তেওঁ প্ৰকৃতিৰ মাজত জীয়াই থাকি ভাল পায় আৰু আজি তাৰে প্ৰমাণ আমি ভবাই নাছিলোঁ ইমান ওচৰত যে ইমান ধুনীয়া এডোখৰ জেগা আছিলে মই আজিহে মানে মনিহঁতে কৈ থাকে বোলে এনেকুৱা জেগা আছে যাম আৰু যদি অকণমান বতৰটো সেমেকি থাকিলেহেঁতেন অলপ যদি বৰষুণ দি মানে এৰি দিয়া যায় তেতিয়া পৰিৱেশটো কিমান ধুনীয়া হৈ থাকে ভাল লাগিলেহেঁতেন তেতিয়াহি কিন্তু এইখিনি বহুত ৰ'দ আজিও ভাল লাগিছে ছাতিৰ তলত ঘূৰি ফুৰিব ছাতি লৈ আহিব লাগিছে পুপু উঠি গ'ল আৰু আমি চাই আছোঁ সেয়া বাগজ আৰু নিজ ইচ্ছামতে আহিব পাৰে ইয়াত কোনো পইচা পাতি বা টিকেটৰ কোনো কথা নাহে এয়া বাগজ আৰু এইফালে আৰু পুখুৰীৰ কাৰণে সেই কাম চলাই আছে নেকি বহুতখিনি কাম হাতত এতিয়াও লৈছে ভণ্টি কৈ দিয়াচোন কি কৈছিলা ভণ্টি মানে এনেকুৱাবিলাক ফুল চুল ৰুই মেলি ভাল পায় যে তাই কৈছে এনেকুৱাবিলাক দেখিলে একদম নিজে কৰিম যেন তেনেকুৱা লাগে বুলি কৈছে তাকে কৰিবলৈ মন গ'লে কৰিব পৰা যায় কিন্তু সাহস লাগিব মনত ধৈৰ্য লাগিব নিশ্চয় এদিন পাৰিব ন ব'লক আৰু কি আছে চাওঁ You were a freshman and I was a sophomore in school. The way you chased me around made me feel so cool. I lost my first love at 18. The team will always be a part of my heart. Football made me feel alive, but it left me with some scars. And a pretty girl was the last thing on my mind. Oh, but look at me, I fell deep for your blue eyes. Here we are, I'm dancing in your dress. Here we ঘৰৰ are. বাউণ্ডেৰীৰ পৰা ওলাই আহিলোঁ আৰু একে ৰাস্তা আহি আছোঁ এইফালে আহি আছোঁ তাৰপিছত বহুত গৰম উঠিছে আজি ৰ'দটো ইমান চোকা কিনে একদম বৰষুণৰ প্ৰয়োজন হৈ আছে আহি আছোঁ আজি মোক ফুলি দেখিছে নাই একেবাৰে ৱেইট নাই পাতল হয় কিন্তু সিহঁতৰ লগত মিলাই দিছোঁ আৰু আজি আমলৰি বাঁহ সেয়া আমাৰ মায়ে দেখা হ'লে এইটো পাৰো বুলিয়ে ক'লেহেঁতেন চাগে এইয়া গৈ আছোঁ পিংকু ছাতিটো ভাল লাগিছে এইকেইটা মাইমে ভালকে বনাই থৈ দিছে দি দে সেইটোকে দি দে এইফালে বিফৰ আফটাৰ ভিডিঅ' সেইটো দি দিয়া নহ'লে এইফালে মাষ্টৰণী বাইদেউ যে শান্তি নাই অনলাইন ক্লাছ দি দিয়া নহ'লে কিবা এটা মানে কৰি আছে বিজি
ডেটো তুমি তলত দি দিবা নহ'লে সেইটো ক্ৰপ কৰি দি দিবা এয়া সেই পুখুৰীৰ পৰা আকৌ এইটো চাইড দেখিলেনে সেয়া কিনাৰত একদম ট্ৰেইন ৰাস্তা বহুত ধুনীয়া পৰিৱেশ এয়া চাওক ষ্ট্ৰবেৰী লাগি ছিঙিলে চাগে এই সৰু আগলৈ আছে নেকি আমি দেখা নাই এয়া ষ্ট্ৰবেৰী মই ষ্ট্ৰবেৰী গছ আজি প্ৰথমবাৰৰ বাবে ওচৰৰ পৰা দেখিছোঁ এইয়া সেইটো কেঁচা লাগি আছে আৰু এইবিলাক মানে লাগিছেহে চাগে দেই শেহতীয়া নেকি আগলৈ আছে বহুতখিনি আগলৈ নাযাওঁ ৰ'দ উভতি দিওঁ গাড়ীখন বহুত গৰম হৈ আছে বহুত দেৰি ৰ'দতে থাকিলে যে অকণমান ঠাণ্ডা কৰি লৈছে তাৰপিছত উঠিম হা অ'কে আৰু একদম আৰু অলপ আছে আগলৈতো বহুত আছিলে বাৰীখন কিন্তু আমি সৰু ল'ৰা লৈ আহিছোঁ ইমান দূৰ নগ'লোঁ মানে অলপ অলপ চালোঁ আৰু যিমানখিনি চাইছোঁ গোটেইখিনি আপোনালোকক দেখুওৱা সম্ভৱো নহয় ভিডিঅ'টো বহুত দীঘল হৈ যাব আৰু এতিয়া আমি পদূলি একদম প্ৰথম গেটখনলৈ যাম তাত গেটৰ ওচৰত দুকপি ফটো ল'ম আপোনালোকক দেখুৱাম নামটো ভালদৰে তাৰপিছত আজি ভিডিঅ'টো পৰা বিদায় ল'ম ঠিক আছে You were a freshman and I was a sophomore in school. The way you chased me around made me feel so cool. I lost my first love at 18. The team will always be a part of my heart. Football made me feel alive, but it left me with some scars. The pretty girl was the last thing on my mind. Oh, but look at me, I fell deep for your blue eyes. Here we are, I'm dancing in your dress. Here we are, mom's mascara on a